सबसे पहला स्वर्गति थाका ईश्वरके धन्यवाद कोइन आपिकान सबके ईश्वर लागा मोरम और सलाम जनाई दिसि सब्सक्राइबर्स सब खान के आमी खान लागा चैनल अंतंतुला अपम टनागामी डिवोशनल से वेलकम करि दिसि अजिला दिन टले 12 जुलाई विटनेस डे 2023 से अजिला टॉपिक तो होली शक्ति आत्मा परा পবিত্র কথা লুক চ্যাপ্টার 4 ভার্স 14 তে কয় আছে তিতে যিশু ঘুরি সেই শক্তিতে আত্মা লাগা গ্যালিলিতে আৰু খবর তেও লাগা যাইছে বাহাৰ পৰা উচৰ জাগা খান্তে আমেন শক্তি পবিত্র আত্মা লাগা পুরা আহিছে আমি খান ঈশ্বৰ যিশু খ্রিস্ট লাগা ওপৰতে এইটো কাৰণে তেওঁ কৈছে আত্মা ঈশ্বৰ লাগা আছে আমি ওপৰতে কেলি বুলি তাই অভিষেক কৰিছে আমি কে প্ৰচাৰ কৰোঁ বুলি সুসমাচাৰ কে গৰীব খানকে এতিয়া আমাক লোক চাপ্টাৰ 4 ভাৰ্চ 18 তে পাই এইটো কাৰণে তেওঁ জিতিছে সব সন্মান খান্তে শক্তি লগতে পবিত্ৰ আত্মা লাগা তাইকে জানিছে পুৰা ওচৰ জাগা খান্তে আজি ঈশ্বৰ ইচ্ছা কৰে দিবলৈ ইটো ইকি শক্তিকে আত্মা লগা আপুনিতে তাই ইচ্ছা কৰে বান্ধি বুলি আপুনিকে তাকাত আৰু শক্তি পৰা আৰু মদত কৰে বুলি আপুনিকে একটা যেতিয়া লগা জীৱনতে এইটো শক্তি আছে পবিত্ৰ আত্মা পৰা আপুনি পাব শক্তি যেতিয়া পবিত্ৰ আত্মা আহে আপুনি ওপৰতে এতিয়া আমি কাৰণ এক্স চাপ্টাৰ 1 ভাৰ্চ 8 তে পাই ঈশ্বৰ যিশু কৈছে কি আপুনি কে ভৰ্তা কৰিব শক্তিৰ লগতে ওপৰ পৰা এতিয়া আমি কাৰণ লোক চাপ্টাৰ 24 ভাৰ্চ 49 তে পাই সব চেলা খান জমা কৰিছে ওপৰ লগা কামৰাতে তাগত হ'বলৈ পবিত্ৰ আত্মা পৰা আৰু পবিত্ৰ আত্মা আহিছে ওপৰতে তাই খান লগা তাকাত হিচাপতে আৰু শক্তি ওপৰ পৰা আহিছে তাই খান ওপৰতে যোনখন আগেয়ে ঢাকাই থাকি সেই ভয় পৰা জিউজ খান লগা ভৰ্তা হৈছে আশ্চৰ্যৰ তাকত পৰা আৰু বনিছে তাই খান লগা আত্মাতে আৰু শুৰু কৰিছে প্ৰচাৰ কৰিবলৈ একো ভয় নকৰি কিনে তাই খান খাৰা কৰিছে হিম্মত পৰা আৰু কৈছে মানুহ খান ইজৰাইল লগা আপুনি লৈছে নিয়ম নাথাকা হাত খান পৰা হৈছে চুলিতে চঢ়াই দিয়া আৰু মৰাইছে যিশুকে নাজৰেত লগা ইটো যিশুকে সেই পৰমেশ্বৰ পৰা উঠাই দিছে যোন লগা আমি খান চব গাবাহী আছে তাই খান চব ভৰ্তা হ'ব তাকত পৰা আৰু হ'ব উঁচা ভিতৰ মানুহ পৰা আৰু ইটো সি কাৰণ আছে তাই খান হিম্মত দেখাব লগা আৰু ইটো তাকত হাতাইছে চব ভয় আৰু দৰ্প খানকে যেতিয়া দেলাইলা সুধিছে চেমচন কে ৰহস্য তাই লগা তাকত লগা তাই কৈছে কি ইটো আছে তাই লগা চুলিতে আৰু যেতিয়া তাই লগা চুলি বান্ধি থকাকে মাথা লগা চাফা কৰি দিছে তাই লগা তাকত বি যাই লয় হলিবি যদি তাইকে কৈ কি তাই লগা তাকতে পাইছে পবিত্ৰ আত্মা পৰা তেতিয়া হলি দেলাইলা পৰা একো বিয়া কৰিব পাৰিব থকা নাই তাইকে সঁচাবি তাকত চেমচন লগা তাই লগা চুলিৰ পৰা থকা নাই হলিবি পবিত্ৰ আত্মা পৰাহি থাকিছে তাই পাইছে ইটোকে কিলি বুলি চাফা জীৱন থকা পৰা হলিবি উঠো তাকত চাৰিছে তাইকে কিলি বুলি তাই নিৰ্ভৰ কৰা নাই পবিত্ৰ আত্মাতে ঈশ্বৰ লগা বাচ্চা খান নিৰ্ভৰ কৰিবি পবিত্ৰ আত্মাতে চব আপুনি লগা তাকত আৰু শক্তি নিমিত্তে নিৰন্তৰ মহিমা কৰিবি ঈশ্বৰ লগা যোন আছে তাকত আপুনি লগা আত্মা লগা সদায় লাগি থাকিবি তেওঁতে আৰু কবি ঈশ্বৰ আপুনি আছে স্ত্ৰত চব আমি লগা তাকত লগা যেতিয়া আপুনি এইটো কৰে একো শক্তি বি এইটো পৃথিৱী লগা আপুনিকে ডুবাব নাপাৰিব আৰু আপুনি পাৰিব হিম্মত পৰা ঘোষণা কৰিবলৈ কি আমি কৰিবলৈ পাৰে চব সমান খান কি খ্ৰীষ্টা দ্বাৰা যোন আমিকে তাকত কৰে এতিয়া আমি খান ফিলিপিনছ চাপ্টাৰ 4 ভাৰ্চ 13 তে পাই আজি ধ্যান কৰিবলৈ লগা পবিত্ৰ কথাটো হ'লে 2 টিমোথী চাপ্টাৰ 1 ভাৰ্চ 7 আছে কিন্তু পৰমেশ্বৰ পৰা দিয়া নাই আমি খান কি আত্মা ভয় লগা হলিবি শক্তি আৰু মৰম লগা আৰু ভাল মন লগা এমেন প্ৰেইজ দ্য লৰ্ড ঈশ্বৰৰ কথা শুনি থকা আৰু মানি থকা চব ওপৰতে ঈশ্বৰ লগা মৰম আৰু আশীৰ্বাদ সদায় দিন আছে কৰি জনাই দি আছে থেংক ইউ